এদিন এজন মানুহে মোৰ ল'ৰাক সুধিছে, তোৰ মা ঘৰলৈ দেৰিকৈ কিয় আহে? এদিন খালি মোৰ ল'ৰাটোক কোনোবাই কৈছিলে, মানে কোনোবাই মানে আমাৰ কি আমাৰ ওচৰৰ মানে কোনোবাই কৈছিলে যে কি তোৰ মাৰ যে ইমান দেৰিলৈকে আহে, তই একো নকৰনে, এনেকৈ কৈছিলে তাক। সি উত্তৰ দিছিল, আপুনি আমাৰ ঘৰৰ দালি পিঁয়াজ ক'ৰ পৰা আহিছে নাচায়, কিন্তু মাক কিয় চকু দিয়ে? তেতিয়া ক'লে, আমাৰ ঘৰত যে আজি চাউল নাই, দালি নাই, আলু পিঁয়াজ নাই, এই বস্তুকেইটা আপোনালোকে নেচায়, মোৰ মাক চকু দিয়ে কিয়? মই দিনত দেউতাক হৈ দোকানত কাম কৰোঁ আৰু ৰাতি মাক হৈ ভাত ৰান্ধো। মনৰ কষ্টত কেতিয়াও থাকিব নালাগে, মোৰ বোলে দেউতা নাই, মই অভাৱ পাইছোঁ, মোৰ মা নাই, মই অভাৱ পাইছোঁ, সেইটো অভাৱ পূৰ কৰিবলৈ হ'লে তই মোৰ গাতে দেখা পাবি মা দেউতা দুয়োটা। দেউতা হৈ দিনটো কাম কৰিম, মা হৈ ঘৰত কাম কৰিম। সঁচাকৈ তেওঁ সন্তানৰ বাবে দেউতাক হৈ দিনত দোকানত কাম কৰে, ঠিক সেইদৰেই তেওঁ মাক হৈ ৰাতি সন্তানক ভাত ৰান্ধি খুৱায়। স্বামী ঢুকোৱাৰ পাছত সন্তানক ডাঙৰ কৰাটো বহু কষ্টকৰ হৈ পৰে এগৰাকী মহিলাৰ বাবে। সমস্যাবোৰ এনেকুৱা হয়, যেতিয়া তাৰমানে মই ঘৰত আছোঁ, যেতিয়া প্ৰায় সকাম চকাম হৈ যোৱাৰ পিছত এমাহ ডেৰমাহমান ঘৰত আছোঁ নেকি, যেতিয়া মানে মোৰ দাদাৰটোৱে তেনেকৈ কাম চাম কৰিয়ে খায় নে, তেতিয়া মোক বৌয়ে কৈছিলে যে কি আমালৈ মানে বজাৰ কৰি আনিছিলে। বজাৰ কৰি আনোতে কৈছে দাদাই, বৌয়ে কৈছিলে এতিয়া এখন ঘৰ চলিব লাগে দিগদাৰ, এতিয়া আমাৰ এই মানুহজনে খুব কষ্ট পাব নহয় দুইখন ঘৰ চলাব লাগিব। আৰু সেই দিনটোত মোৰ এনেকুৱা এটা দিন আছিল, আদি মই বুজা হৈ যাম নি, সঁচাকৈ মোৰ ল'ৰাটোৱে অভাৱ পাব নি, নাই মই ল'ৰাটোৱে অভাৱ পোৱাটো মই অনুভৱ কৰিব নোৱাৰোঁ, মই নিজে কৰিব লাগিব। হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছিল ৰশ্মি বৰা নামৰ মহিলাগৰাকীৰ স্বামী। এয়া হ'ল আৰু বেমাৰ, কি কৰিবা, চডিয়াম কমি গ'ল, হাৰ্টৰ প্ৰব্লেম আছিলে অলপ। ফল মূলৰ ব্যৱসায়ীৰে সুন্দৰকৈ পৰিয়াল চলাই আছিল মহিলাগৰাকীৰ স্বামীয়ে। তেখেতৰ বিজনেছটো ভালেই আছিলে আচলতে, মানে তেতিয়াৰ পৰা যিমান কৰিব লাগে কৰি আছিলে। 2001 চনত এখন দোকান পাইছিলে, আগততো ফুটপাথত আছিলে, সেই গেটৰ মুখত ফুটপাথত মানে ফল মূল বিক্ৰী কৰি আছিলে, ধৰা তাৰিয়ানীৰ পৰা আনাৰ চানে, সেয়া হ'লচেল কৰে আৰু যিখিনি থাকে নিজে বিক্ৰী কৰে, এনেকুৱা আছিলে। তাৰপিছত লাহে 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 এইবোৰ আপেল চাপেল, এইবিলাক আপেল আঙুৰ, ধৰা কমলা চমলা য'ত যি থাকে এইবিলাক হ'লচেল কৰিছিলে লখিমপুৰত। লখিমপুৰ হাৰমতেই দিছে, ঢকুৱাখানা, চিলাপথাৰ, ধেমাজি, গোটেইখিনিতে ডিষ্ট্ৰিবিউটৰ দিছিলে। স্বামী ঢুকোৱাৰ পাছত বহু সমস্যা আহি পৰিছিল মহিলাগৰাকীৰ ওপৰত। যেতিয়া লকডাউন হৈছিলে চব দোকান বজাৰবোৰ বন্ধ আছিলে, নাই এটা কথা ভাবাচোন, মই বৰমীয়া গাঁৱৰ পৰা খোজকাঢ়ি আহোঁ ইয়ালৈ, দোকান খোলোঁ, গম পালে নাই, দোকান খুলি আকৌ খোজকাঢ়ি যাওঁ, সেইটোতো হয়, চবেই সেইটো অনুভৱ কৰিবই, কিয় গম পাইছে নাই, এজনী মাইকী মানুহ হিচাপে কোনোবাই ভাবিব এজনী ৰাতিপুৱাই গ'ল, ৰাতি 9-10 বজাত ঘৰলৈ আহিছে, বহুতেতো তেনেকৈ ভাবিবই, কিন্তু মই কি কামত আহিছোঁ সেইটোতো কোনেও মোক নাভাবে। আৰু বেলেগকৈ মানুহে এনেকুৱা এটা কথা কয়, মোক কিন্তু সন্মুখত কোৱা নাই, মোৰ আমাৰ পৰিয়ালৰ মানুহবিলাকে আমাক মোক কয় মানে যে কি আজি এনেকৈ অমুকে কৈছে তেনেকৈ কৈছে, এনেকৈ এটা কয়। সেই সময়ত বহুজনৰ সহায়ৰ পাছত পুনৰ ফল মূল বিক্ৰী কৰিবলৈ আৰম্ভ কৰিলে মহিলাগৰাকীয়ে। মই প্ৰথম যেতিয়া আহিছিলোঁ তেতিয়া ভাবিছোঁ আৰু যে দোকান খুলিব লাগিব, নখুলিলেতো মোৰ উপায় নাহে নহ'ব নে, আৰুতো মই ইমান নাজানো এইবিলাক। তাৰপিছত মই ল'ৰাটো আৰু মই তাক লৈ আহিছোঁ লগত, মই বোলো বোলে আজি আমি ফল মূলনো ক'ত পাই বিচাৰি যাওঁ। ডেইলি বজাৰত এজন আছিলে মফিজ বুলি এজন দাদা আছিলে, তাৰ দাদাই ক'লে কি যে হৈ যাব, একো দিগদাৰ নাই, মই তোমাৰ দোকান চাম, কাষৰ যিখিনি দোকান খুলি আছে সিহঁতৰ তাত কি কি বস্তু লগাইছে, তেতিয়া মই তোমাক গোটেই বস্তুখিনি সেইজনে কিন্তু মোক একদম বহুত সহায় কৰিছে ক'ব লাগিব। আপুনি সেই সময়ত একোৱে গম পোৱা নাই? মই একো গম পোৱা নাই, আৰু মোক এটা ৰিচিপ্ট দি দিছিলে এইটো পাৰ ডে কিমানকৈ বিকিব লাগিব, কি কৰিব লাগিব এনেকৈ। তেতিয়া মই এবাৰ আকৌ সুধিছিলোঁ যে মই এইটো দাম পৰিৱৰ্তনত বিক্ৰী কৰিলে তেতিয়া মোলৈ লাভ থাকিব নাই, বা তোমাক লাভ লোকচানৰ কথাটো কোৱা নাই, তোমাক যিটো ৰেটত বিকিব দিছোঁ সেইটোৱে কৰিব। কিন্তু তেতিয়া মোক তেওঁ কৈছিলে যে কি তোমাক পাৰ কেজি 20,000-40,000-50,000 থাকে। মই ক'লোঁ নহয় এটা আলু মাজেদি ওলাই আহিছিলোঁ এখন দোকানলৈ, এটকা পইচা নাছিল মোৰ হাতত। তেওঁ কাৰো ওচৰতে হাত নপতাকৈ কোনো বেয়া পথত নোযোৱাকৈ আগুৱাই গ'ল এই ফল মূলৰ ব্যৱসায়ৰ জৰিয়তে। বহু কম ধনৰাশিৰে আৰম্ভ কৰা এই ফল মূলৰ বিপণীৰ পৰাই এতিয়া স্বাৱলম্বী হৈছে মহিলাগৰাকী। তই মহাদিনা দেই, সেইদিনাখনি লক্ষী পূজালৈ অহাৰ দিনাখনি মই কি কৰিছিলোঁ, তাতে নাৰিকল আছিলে 50টামান আৰু বুট মগু অলপ আছিলে,
আমার টমটম একদম মো পুরা মনত আছে দেই কথাটো টমটম এখনত উঠাই লৈ আনিছিলোঁ মই লক্ষীপূজাত কিন্তু মই গোটেই প্ৰথম যিদিনাখনি মই দোকান খুলিছোঁ সেইদিনাখনি সেই মানুহজন মৰা পইচাটোৱে পাইছিলোঁ 1600 টকা বিক্ৰী কৰিছিলোঁ ভাবাচোন কিমান দুখৰ কাহিনী সেইটো শুনিলে ন বহু মহিলাৰ আদৰ্শ এতিয়া লক্ষীমপুৰৰ এওঁ ৰশ্মি বৰা নামৰ মহিলাগৰাকী মই ধৰা যেনেকে নিজৰ মানে ঘৰখন চলাবৰ কাৰণে মই জীয়াই থকা যুঁজ কৰি আছোঁ নাই চবে কৰক চবে ধৰক মোৰ নিচিনা হাজাৰ হাজাৰ মহিলা আছে কোনোবাই যদি ভয় কৰিছে যে ৰাস্তা কাষত দোকান এখন দি থাকিম কোনোবা মতা মানুহে কিবা এটা ক'ব কোনোবা মদ খোৱা মানুহে কিবা এটা ক'ব সেইটো ভয় কৰিব নালাগে সাহসেৰে ওলাই আহক চবে কৰক মতা মানুহজনক নোখোজাকৈ বা মানুহজনে কেতিয়াবা এটাতো সকাহ পাব নাই অঁ এতিয়া এটা চোৱা এখন তামোলৰ দাম এতিয়া 5 টকা হ'ল হয়নে যদি দিনটোত আধা পোণ তামোলো বিকিব পাৰে কমতিকৈও 200-300 টকা এটা থাকিব নাথাকিব তেনেকৈ ধৰক কিন্তু সাহস কৰিব লাগিব যে কোনোবাই আজি এনেকুৱা সন্মুখীন হৈ যাবলৈও আছে কোনোবাই দোকান এই এজনী তামোল পাণৰ দোকান দি আছে এনেকৈ কোনোবাই কোৱাৰ লগে লগে তেওঁ মানে ভাগি পৰিলে নহ'ব ব্যুৰ' ৰিপৰ্ট লখিমপুৰ টুডে'